এই দোস্ত, ফ্লিপকার্ট, এমাজন, মিন্ত্রা এনেকুৱা ধৰণৰ শ্বপিং প্লেটফৰ্মবোৰৰ পৰা আমি প্ৰায় বস্তু অনলাইনত অৰ্ডাৰ কৰিয়ে থাকোঁ। কিন্তু আমাৰ মাজৰে বহুতেই নাজানে যে আমি এনেকুৱা ধৰণৰ প্লেটফৰ্মৰ পৰা কেতিয়াবা সময় গতিকে টকা উলিয়াই ল'ব পাৰোঁ। হয়, মই বিশেষকৈ ফ্লিপকাৰ্টৰ কথা কৈছোঁ, কাৰণ মই ফ্লিপকাৰ্টত পাইছোঁ আৰু মই ফ্লিপকাৰ্টৰ এই পে' লেটাৰ যিটো অপশ্যন, সেই অপশ্যনটোৰ জৰিয়তে মই টকা উলিয়াইও লৈছোঁ। কেনেকৈ লৈছোঁ তেন্তে বলক আপোনালোকক দেখুৱাই দিওঁ। সময় গতিকে আপুনিও মোৰ দৰে এনেকৈ ফ্লিপকাৰ্টৰ পৰা অৰ্থাৎ ফ্লিপকাৰ্টৰ পে' লেটাৰৰ পৰা টকা উলিয়াই ব্যৱহাৰ কৰিব পাৰে আৰু সময়মতে ঘূৰাই দিলে আপোনাৰ যিটো চিভিল স্ক'ৰ সেইটোও বাঢ়ি গৈ থাকে। আৰু চিভিল স্ক'ৰ বঢ়াবৰ কাৰণে এটা ধুনীয়া বুদ্ধি হৈছে এই ফ্লিপকাৰ্টৰ পে' লেটাৰ। এই পে' লেটাৰটো আপুনি ব্যৱহাৰ কৰক, আপোনাৰ চিভিল স্ক'ৰ সঁচাকৈয়ে ভাল হৈ যাব। তেন্তে বলক মই কেনেকৈ এই ফ্লিপকাৰ্ট পে' লেটাৰটো ইউজ কৰি আছোঁ, কেনেকৈ এই ফ্লিপকাৰ্ট পে' লেটাৰৰ পৰা মই টকা উলিয়াই ব্যৱহাৰ কৰোঁ, সেইটো কথা মই অলপ স্পষ্টকৈ বুজাই দিওঁ। তেন্তে বলক মোৰ মোবাইল স্ক্ৰীনলৈ যাওঁ। এইটো দেখিবলৈ পাইছে ফ্লিপকাৰ্টটো। এই ফ্লিপকাৰ্টত অহাৰ পিছত আপুনি আপোনাৰ একাউণ্ট ছেকশ্যনত যাব। এটা কথা মনত ৰাখিব যে আপোনাৰ ফ্লিপকাৰ্টটো আপোনাৰ আপডেট হ'ব লাগিব, অৰ্থাৎ আপডেটেড হ'ব লাগিব। যদি আপডেট কৰা নাই তেন্তে আপুনি ফ্লিপকাৰ্টটোক এবাৰ আপডেট কৰাই লওক গুগল প্লে' ষ্ট'ৰত গৈ। তাৰপিছত আৰু মনত ৰাখিব আপোনাৰ ফ্লিপকাৰ্টৰ পৰা আপুনি আগে পিছে লেনদেন কৰা হ'ব লাগিব, তেতিয়াহে আপুনি এই অপশ্যনটো পাব। ইয়াতে গৈ মই এই একাউণ্ট ছেকশ্যনটোত মই সোমালোঁ। একাউণ্ট ছেকশ্যনত সোমোৱাৰ পিছত প্ৰথমে মই দেখুৱাই লওঁ যে মই এটা মোবাইল অৰ্ডাৰ কৰিছিলোঁ। এইটো এটা মোবাইল মই অৰ্ডাৰ কৰিছিলোঁ, এইটো হ'ল Vivo T2X5G। এই মোবাইলটো মই অৰ্ডাৰ কৰিছিলোঁ 6 তাৰিখে, বৰ্তমান আৰু 13 তাৰিখৰ ভিতৰত আহি পোৱাৰ ডেট আছে, হয়তো আগতেও আহি পাব পাৰে। কিন্তু এতিয়া মই দেখাব ওলাইছোঁ যে এই যে 13,048 টকা, এই টকাটো মই ফ্লিপকাৰ্টৰ পৰা EMIত লৈছোঁ। অৰ্থাৎ মই নিজা টকা মই ইয়াতে ইনভেষ্ট কৰা নাই, ফ্লিপকাৰ্টৰ টকা, অৰ্থাৎ ফ্লিপকাৰ্টে মোক এটা লোন অফাৰ কৰিছিল, সেই লোনটোৰ পৰাই মই লৈছোঁ। পে' লেটাৰ লোন মই সেইটো দেখুৱাই দিছোঁ। প্ৰথমে আপুনি এই একাউণ্ট ছেকশ্যনত যাওক। যোৱাৰ পিছত এইটো যিটো ফ্লিপকাৰ্ট পে' লেটাৰ বোলা এটা অপশ্যন আছে, এই ফ্লিপকাৰ্ট পে' লেটাৰ পৰা ইয়াতে আপুনি ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাব, ইয়াতে দেখিছে 6,000 পে' লেটাৰ আৰু EMI আছিল 26,952 টকা। কিন্তু মোৰ সৰ্বমুঠ EMI আছিল 40,000 টকা। এই পে' লেটাৰ আৰু EMI মিলি 40,000 টকা মোৰ এটা লোন আছে, লোন অফাৰ আছে। আৰু এই অফাৰটোৰ পৰাই মই এই মোবাইলটো বুক কৰিছোঁ, যিটোৰ প্ৰথম কিস্তি এয়া দেখিবলৈ পাইছে 1 তাৰিখে বিল জেনেৰেট হ'ব। আৰু প্ৰথম কিস্তিটো হ'ব মোৰ 1,542 টকা। তাৰপিছত ইয়াতে 300 টকা মোৰ এক্সট্ৰা মানে ছাৰ্ভিচ চাৰ্জ মানে প্ৰচেছিং ফিজ বুলি এটা আছে, সেইটো ল'ব। কিন্তু ছেকেণ্ড কিস্তি বা বাকী কিস্তিবোৰত সেইটো নাহে। তেন্তে মই দেখুৱাওঁ যে এই টকাটো কেনেকৈ ওলাব পাৰে। এই যে 6,000 পে' লেটাৰ আছে, এই 6,000 পে' লেটাৰটো আপোনাৰ হয়তো কমো হ'ব পাৰে বা বেছিও হ'ব পাৰে। মই টোটেল ইয়াতে 40,000 পাইছিলোঁ, কিন্তু ইয়াতে ওপৰত দেখিবলৈ পাইছে বৰ্তমানে মোৰ 26,952 টকা আছে এভেইলেবল ক্ৰেডিট। কিন্তু আপোনাৰ হয়তো কমো হ'ব পাৰে, কাৰোবাৰ 500 হ'ব পাৰে, কাৰোবাৰ প্ৰথমে মই কিন্তু 500 টকাতে পাইছিলোঁ। 500 পৰা ক্ৰেডিটটো বাঢ়ি গৈ বৰ্তমানে 40,000 হৈছেগৈ। আপোনাৰ কমো হ'ব পাৰে, বেছিও হ'ব পাৰে। এইটো আপোনাৰ লেনদেনৰ লগত কথা, আপোনাৰ চিভিলৰ লগত কথা। এতিয়া আপোনাৰ যদি চিভিল বেয়া আছে তেন্তে আপুনি এই অপশ্যনটো ব্যৱহাৰ কৰক, আপোনাৰ চিভিলটো নিশ্চয় ভাল হ'বই। মই এতিয়া দেখাওঁ যে আপোনাৰ চিভিলো ভাল কৰক আৰু টকাটো আপুনি কেনেকৈ উইথড্ৰল কৰিব পাৰে। এই আপুনি যিটো 6,000 মোৰ ইয়াত দেখাই আছে 6,000 পে' লেটাৰ, এইটো টকা ওলাবৰ কাৰণে আপুনি প্ৰথমে এই তলৰ এই বাৰকেইটা দেখি আছে, ইয়াৰ ভিতৰত আপুনি এই যিটো পে' ইয়'ৰ হাউচ হোল্ড বিলছ অন ফ্লিপকাৰ্ট, এইটোত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ পিছত এয়া দেখিছে মই ইয়াৰ এই বিলকেইটা মই আগতে পে'মেণ্ট কৰিছিলোঁ কাৰণে ইয়াত নটিফিকেশ্যন আহি গৈছে, আকৌ নতুন বিল আহি গৈছে। এয়া অসমৰ যিটো আছাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন বোলা এটা ইলেক্ট্ৰিচিটি বৰ্ড আছে, সেই তাৰে
কনজিউমাৰ কেইটামানক মই বিল পে'মেণ্ট কৰিছিলোঁ। আপুনি এই অপশ্যনটোত অহাৰ পিছত ইয়াতে কেইবাটাও অপশ্যন পাব, ইলেক্ট্ৰিচিটি বিল, মোবাইল পোষ্টপেড, গেছ, তাৰপিছত লেণ্ডলাইন পোষ্টপেড, এনেকুৱা ধৰণৰ বহুত ধৰণৰ হেৰি পাব। কিন্তু তাৰে ভিতৰত মই চবচে বেটাৰ ভাবোঁ এই যিটো ইলেক্ট্ৰিচিটি বিল, এইটোৱে মই চবচে একেবাৰে সহজ বুলি ভাবোঁ, কাৰণ এইটো মই ব্যৱহাৰ কৰি আছোঁ। ইয়াতে প্ৰথমে আপুনি ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপুনি প্ৰথমে, যিহেতু আমি অসমৰ, গতিকে আপুনি যদি বেলেগ ৰাজ্যৰ হৈ থাকে তেন্তে আপুনি নিজৰ এলেকাৰ হিচাপত ইয়াতে বাছনি কৰি ল'ব। কিন্তু মই অসমৰ যিহেতু, এটা আছাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড বোলা এইটো যিটো আছে, এই ছেকশ্যনটোত ক্লিক কৰক। তাৰপিছত ইয়াতে যাৰ আপুনি বিল দিব, সেই বিলখনৰ ওপৰত এটা কনজিউমাৰ ID নম্বৰ থাকে। সেই ID নম্বৰটো ইয়াতে আপুনি ক্লিক কৰক। ক্লিক কৰি ইয়াতে আপুনি ID নম্বৰটো লিখি দিয়ক। লিখি দিয়াৰ পিছত ইয়াতে তলত দেখিবলৈ পাইছে এই ফেচ বিল বুলি আছে। এই ফেচ বিলটোত ক্লিক কৰিলে আপুনি দেখিবলৈ পাব যে কিমান বিল আছে। এতিয়া ছাপ'জ মই এটা দেখুৱাই আছোঁ কৰি, ইয়াতে কনজিউমাৰ ID ইয়াতে মই এটা পেষ্ট কৰিলোঁ। ইয়াতে ধৰক কনজিউমাৰ ID এটা লিখি দিলোঁ। তাৰপিছত এই ফেচ বিল বোলা লিখা আছে তলত, এই ফেচ বিলটোত ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিবলৈ পাব ইয়াত কিমান আছে। টোটেল 909 টকা বৰ্তমান বিল বাকী আছে। এই বিলটো এইটো কনফাৰ্ম এণ্ড পে'মেণ্ট বোলা আছে। এইটো ক্লিক কৰাৰ লগে লগে আপোনাৰ হেৰি আহিব, যিটো এটা OTP আহিব আপোনাৰ হেণ্ডছেটত, আৰু এই টকাটো আপোনাৰ কাট খাব। এই এভেইলেবল পে' লেটাৰ বেলেঞ্চ যিটো আপুনি দেখিবলৈ পাইছে 6000 টকা, ইয়াৰ পৰা কাট খাব। আপোনাৰ কোনো পকেটৰ টকা নাযায়, এই পে' লেটাৰ অপশ্যনটোৰ পৰা কাট খাব। আপুনি এটা কথা মনত ৰাখিব, আপোনাৰ পে' লেটাৰত কিমান আছে সেই হিচাপতহে টকাটো পে'মেণ্ট কৰিব। যদি আপোনাৰ পে' লেটাৰত কম থাকে, আপুনি বেছি পে'মেণ্ট কৰিলে পে'মেণ্ট কেতিয়াও নহ'ব। গতিকে আপুনি পে' লেটাৰটো চাই ল'ব যে আপোনাৰ পে' লেটাৰত কিমান আছে। যদি আপোনাৰ পে' লেটাৰত এনেকুৱা ধৰণৰ ধৰক দিবলগীয়া বিলতকৈ বেছি আছে, তেন্তে আপুনি সেই বিলটো পে'মেণ্ট কৰিব পাৰিব। এতিয়া কনফাৰ্ম পে'মেণ্ট বুলি এই অপশ্যনটো আছে, ইয়াতে পে'মেণ্ট ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ফ্লিপকাৰ্টৰ এটা OTP আহিব, সেই OTPটো ক্লিক কৰক। তাৰপিছত আৰু এটা OTP যাব সেই কনজিউমাৰজনৰ মোবাইল নাম্বাৰত, কিন্তু সেইটো OTPৰ কাৰণে আপুনি ৰৈ থাকিব নালাগে, কাৰণ সেইটো কোনো কি নকৰে, ভেলু নহয়। অট'মেটিকলি সেইটো বিল পে'মেণ্ট হৈ যায়। আপুনি যদি ভাবি থাকে যে সেইটো OTP নাহিল, মই কেনেকৈ বিল পে'মেণ্ট কৰিম, ৰৈ থাকিব নালাগে, আপোনাৰ বিল অট'মেটিক ছাকচেছ হোৱা বুলি দেখুৱাই দিব। এতিয়া মই এইটো পে'মেণ্ট নকৰোঁ, যিহেতু এই কনজিউমাৰযোৰ মোৰ ওচৰত নাই, মই বেকাৰ আগতীয়াকৈ পইচা দি তেওঁ মোক দিব নিদিব নট গেৰেণ্টি। গতিকে তেওঁৰ সন্মুখতে বিলটো পে'মেণ্ট কৰিব লাগিব। আৰু এটা কথা মনত ৰাখিব, বিলটো পে'মেণ্ট কৰাৰ লগে লগে মেছেজটো নাযাব পাৰে, কিছু সময় দেৰি হ'ব পাৰে যাক পে'মেণ্ট কৰিছে, কিন্তু আপোনাৰ ইয়াতে মেছেজটো আহি যাব যে আপোনাৰ পইচাটো কাট খাইছে, বিল পে'মেণ্ট হৈছে বুলি তেওঁক দেখাই দিলেও হৈ যাব। আৰু কিছু সময় পিছত তেওঁৰ মোবাইলতো, অৰ্থাৎ কনজিউমাৰজনৰ যিটো মোবাইল থাকে, এই মোবাইলটোতো এই মেছেজ যাব যে বিল পে'মেণ্ট হৈছে। আৰু বিলটো পে'মেণ্ট হোৱাৰ লগে লগে আপুনি তেওঁৰ পৰা হেণ্ড টু হেণ্ড পইচা ল'ব পাৰে। গতিকে বুজি পালে যে ইলেক্ট্ৰিচিটি বিল পে'মেণ্ট কৰিও আপুনি তাৰ পৰা পইচা ল'ব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, এই যিটো বিল আপুনি অৰ্থাৎ পে'মেণ্ট কৰিলে, এই পইচাটো আপুনি কিন্তু ফ্লিপকাৰ্টক ঘূৰাই দিব লাগিব। 1 তাৰিখে আপোনাৰ বিল জেনেৰেট হ'ব। ইয়াতে দেখিবলৈ পাইছে মোৰ এই বিলটো, যেনেকৈ বিল উইল বি জেনেৰেট অন 1 ছেপ্টেম্বৰ, অৰ্থাৎ প্ৰতি মাহৰে 1 তাৰিখে বিলটো জেনেৰেট হয়, আৰু 5 তাৰিখৰ ভিতৰত বিলটো পে'মেণ্ট কৰিব লাগে। আপুনি যদি 5 তাৰিখৰ ভিতৰত বিলটো পে'মেণ্ট নকৰে, তেন্তে মনত ৰাখিব আপোনাৰ চিভিলটো নষ্ট হোৱাৰ সম্ভাৱনা বেছি থাকে। গতিকে আপোনাৰ চিভিল ভাল কৰাৰ কাৰণে সময়মতে আপুনি বিল পে'মেণ্ট কৰি থাকক। এনেকুৱা সৰু সৰু বিল পে'মেণ্ট লেনদেন কৰি থাকক, আপোনাৰ চিভিল ভাল হ'বই হ'ব। এইটো খাটাং। মই ইয়াৰ জৰিয়তে, এই ফ্লিপকাৰ্টৰ জৰিয়তে, এই পে' লেটাৰৰ জৰিয়তেই মোৰ চিভিলক বৰ্তমান 800ৰ ওপৰলৈকে আনিছোঁ। আপুনি বিশ্বাস নকৰিব, মোৰ চিভিল বৰ্তমান 800ৰ ওপৰত আছে। 814 আছে মোৰ চিভিল বৰ্তমান। ইমান ধুনীয়া হৈছে এইটোৰ কাৰণে। আৰু ইয়াৰ বাবেই মই, এই চিভিলটোৰ বাবেই এতিয়া মই বাজাজ ফিনচাৰ্ভৰ পৰাও মই 41,000 টকাৰ এটা EMI কাৰ্ড বনাব পাৰিছোঁ, কাৰণ মোৰ চিভিল যিহেতু ভাল হৈছে। তেন্তে আপুনি ফ্লিপকাৰ্টত এনেকুৱা ধৰণৰ পে' লেটাৰ অপশ্যনটো পাইছে নাই, মোক কমেণ্টত নিশ্চয় জনাব। তেন্তে আজিলৈ ইমানতে সমাপ্ত কৰোঁ। ধন্যবাদ।